মাৰটো বাকচ কৰো না ভিতৰত আছে এইটো মেইন মাৰটো এইটো কেনেকৈ খুলিম মই দাঁচা বুলি ভাল হয় ফাইনেলি এইটো মোৰ ফাইনেলি মোৰ বহুত দিনৰ মূৰত মোৰ মানে আশাটো আছিল আৰু না কেমেৰা আছে একশ্যন কেমেৰা তো ফাইনেলি আজি আহি পাইছে তো সেইটো ভিডিঅ'টো মই এতিয়া আপোনালোকক দেখাইছোঁ আৰু কেমেৰাটো আনবক্সিং তো চাই থাকক ভিডিঅ'টো শেষলৈকে একদম কেমেৰাটো কেনেকুৱা কি সব দেখাই গাইজ ফাইনেলি মোৰ এইটো আহি গ'ল এছ জে কেমেৰা একশ্যন কেমেৰা তো ইয়াক মই আনবক্সিং কৰি আছোঁ চাই থাকক ভিডিঅ'টো শেষলৈ এইটো ইয়াৰ কাগজটো আৰু না কিবা কিবি আহা এইটো এইটো হ'ল মোৰ বহুত দিনৰ চাপনা হে মেৰা ছোট চাপনা দেখাই আছোঁ ইয়াক পোহাৰটো বাকচটো আৰু না ভিতৰত আছে এইটো মেইন মালটো এইটো কেনেকৈ খুলিম মই দাঁচা বুলি ভাল হয় কাটবা মানে ডেং আৰু চিঙি দিওঁ না তামাম পেকেট কৰিছোঁ দেই ফ্লিপ কৰে আৰু ক'ত আছে ইয়াতে মানে ইয়াৰ নথি পত্ৰ মানে কিবা কিবি গিলা আছে আৰু না কি ক'ৰ কি ষ্টেণ্ড ষ্টেণ্ড কিবা দুইটো এটা দুইটো ইয়াৰ চাৰ্জাৰটো কিবাৰ নাজানো এপিছত গম পাম আৰু লগাই চালে ইয়াতে ইয়াৰ হিষ্টৰি আছে আৰু না ক'ত কি হয় চব লিখা আছে ইয়াতে এটা এটা পঢ়িলে চব গম পাই যাম এইটো এছ এ কেম ফাইনেলি এইটো মোৰ কেমেৰাটো তো ইয়াৰ কেনেকৈ বা কি খোলে খুলিম আৰু লাহে লাহে না তো গাইজ যদি মোৰ কেমেৰাটো চাৰ্জ আছে পিছলৈ মই চাৰ্জ থাকিলে অন কৰি দেখাই দিম যদি যদি চাৰ্জ নাই পিছত চাৰ্জ কৰি তেনে একদম ডাইৰেক্ট নেক্সট ভিডিঅ'টোৱে প্লে কৰি দিম আৰু না কেমেৰাৰ লগত ভিডিঅ' বনাই তো আজিৰ কাৰণে বাই বাই প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব।